বাহিরে ধরিলে টান শীতল মলয়া মুরসি পড়িলে ততিনিয়ে গালে গান মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰো তোমালোক সকলো কুশলে আছা আজিলৈকে তোমালোকৰ কাৰণে মই যিমানবোৰ ভিডিঅ' বনালো আজিৰ ভিডিঅ'টো বিশেষভাৱে বিশেষ হ'ব পৃথক হ'ব বেলেগ হ'ব সেইকাৰণে ভিডিঅ'টো তোমালোকে অকণো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ ভিডিঅ'টো চাবা মই আশা কৰিছোঁ যে এই ভিডিঅ'টো তোমালোকৰ খুব ভাল লাগিব আৰু তোমালোক উপকৃত হ'বা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি এই ভিডিঅ'টোত মই তোমালোকক কোনো সাধু কথা নকওঁ নীতি কথা নকওঁ আজি আমি পাতিম গীতৰ কথা অসমীয়া গীতৰ কথা কেৱল অসমীয়া গীত নহয় পুৰণি অসমীয়া গীতৰ কথা ছাত্ৰ ছাত্ৰীসকল মই জানো পুৰণি অসমীয়া গীত বুলি ক'লে তোমালোকে অকণমান আমনি পোৱা কাৰণ এই পুৰণি অসমীয়া গীতসমূহ তোমালোকে প্ৰায় শুনিবলৈ নোপোৱা বা শুনি বেয়া পোৱা অৱশ্যে ইয়াৰ বাবে মই তোমালোকক জগৰীয়া কৰিব খোজা নাই জগৰীয়া আমি জ্যেষ্ঠসকল বা আমি অভিভাৱকসকল কাৰণ আমি তোমালোকক এই পুৰণি অসমীয়া গীতসমূহ শুনিবলৈ উৎসাহিত কৰিব পৰা নাই বা বিভিন্ন সময়ত আমি তোমালোকক এই গীতসমূহৰ চৰ্চা কৰিবলৈ সুবিধা কৰি দিব পৰা নাই বা এটা সুস্থ পৰিৱেশ তোমালোকক আমি দিব পৰা নাই সি যি কি নহওক তোমালোকে এটা কথা জানিবা যে এই পুৰণি অসমীয়া গীত মাতসমূহে অসমীয়া জাতিটোক অসমীয়া সংস্কৃতিক আচলতে বৰ চহকী কৰি ৰাখিছে আৰু কিবা কাৰণত যদি আমি এই গীতসমূহৰ চৰ্চা কৰিবলৈ বাদ দিওঁ বা এই গীতসমূহ যদি আমাৰ মাজৰ পৰা কেনেবাকৈ হেৰাই যাবলৈ হয় আমাৰ অসমীয়া জাতি হিচাপে সংস্কৃতি হিচাপে আমাৰ যিখিনি গৌৰৱ আছে যিখিনি আমাৰ মৰ্যাদা আছে সেইখিনি আমি তৎমুহূৰ্ততে হেৰুৱাবলগীয়া হ'ব পাৰে গতিকে আমি বিশেষ বিলম্ব নকৰি আমি অসমীয়া পুৰণি গীতৰ চৰ্চাৰ মাজলৈ সোমাই যাওঁ চোন আহা মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে বিষ্ণু ৰাভাৰ গীত শুনিছা বা জ্যোতিপ্ৰসাদৰ গীত শুনিছা কিন্তু তেওঁলোকৰ মাত তোমালোকে শুনিছানে তেওঁলোকৰ কণ্ঠ তোমালোকে শুনিছানে তোমালোকে ভূপেন হাজৰিকাৰ গীত শুনিছা কিন্তু শিশু ভূপেন হাজৰিকাৰ গোৱা গীত তোমালোকে শুনিছানে আজিৰ এই ভিডিঅ'টোত মই তোমালোকক শুনোৱাম জ্যোতিপ্ৰসাদৰ সংলাপ বিষ্ণু ৰাভাৰ গীত আৰু শিশু ভূপেন হাজৰিকাৰ গীত এই প্ৰথমে এয়া শুনিবলৈ লৈছোঁ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই কণ্ঠদান কৰা এটা গীত আমি এবাৰ শুনিম আমাৰ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদৰ কণ্ঠ জ্যোতিপ্ৰসাদৰ কণ্ঠত এইটো কি হিচাপে আছে ১৯৩৬ চনত জ্যোতিপ্ৰসাদ আগৰৱালাই ছখন ৰেকৰ্ডত জয়মতী নাটকখন বাণীবদ্ধ কৰিছিলে আৰু এই জয়মতী নাটকখনত লালুখোলা বৰফুকনৰ চৰিত্ৰটো এয়া জ্যোতিপ্ৰসাদ আগৰৱালাই নিজে অভিনয় কৰিছিলে মই এতিয়া যিখিনি মানে বজাম লালুখোলা বৰফুকনৰ সংলাপখিনি বজাম আৰু শেষত শিশু শিল্পী ভূপেন হাজৰিকাই ইয়াত লৰা ৰজা কৰিছিলে গতিকে একাধিক্ৰমে যিখিনি বাজি শেষত লৰা ৰজাই যিখিনি সংলাপ ওলাব সেইখিনি শিশু শিল্পী ভূপেন হাজৰিকা আৰু ইয়াৰ দৃশ্যটো হৈছে গদাপাণি পলাই গ'ল জয়মতীক ৰাজসভালৈ ধৰি আনিছে আৰু লালুখোলাই জেৰা কৰিছে যে গদাপাণি কলৈ গ'ল পঠোৱালা সেই জেৰা কৰা এই সংলাপখিনি হৈছে ইয়াত আমি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ ভূপেন হাজৰিকাৰ শিশু ভূপেন হাজৰিকাৰ লৰা ৰজাৰ সংলাপখিনি আমি শুনিবলৈ পাম ১৯৩৬ চনৰ
আমার প্রিয় আমি বুঝি তার কারণে আমি প্রাণ করে ডাঙর কিন্তু অর্ঘ্য দেওয়ার আগে সে তাকে করে ডাঙর জয়মতি কথা পানি তুমি সংবেদ জানা কেটা আছে হ্যাঁ তুমি খুবই কথা তুমি অর্ঘ্য দেওয়ার বুঝি দিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যে এতিয়া বিষ্ণু ৰাভাৰ গীত শুনিলা বা জ্যোতিপ্ৰসাদৰ সংলাপ শুনিলা বা শিশু ভূপেন হাজৰিকাৰ মাত শুনিলা, গীত শুনিলা, এই যিটো যন্ত্ৰত আমি তেওঁলোকৰ গীত মাত শুনিলো, এই যন্ত্ৰটো তোমালোকে কেতিয়াবা দেখিছানে বাৰু? এই যন্ত্ৰটো বা তোমালোকে কেতিয়াবা ইয়াৰ নাম শুনিছানে? বহুতে হয়তো শুনিছা আৰু বহুতে হয়তো শুনা নাই। এই যন্ত্ৰটোৰ নাম হৈছে গ্ৰামোফোন। গ্ৰামোফোন তোমালোকে বহুতে জানা যে থমাছ আলভা এডিছনে ফোনোগ্ৰাফ বুলি এটা গীত মাত শুনিব পৰা যন্ত্ৰ আৱিষ্কাৰ কৰিছিল আৰু সেই যন্ত্ৰটো মানে পৰৱৰ্তী সময়ত এইটো গ্ৰামোফোনৰ ৰূপ ল'লে আৰু তাত অতীজতে তাহানিৰ দিনতে এই গ্ৰামোফোনতে মানুহে গীত মাত শুনিছিলে। আৰু এই গ্ৰামোফোন যন্ত্ৰটোত গীত শুনিবৰ কাৰণে কিছুমান যিটো আমি কেছেট বুলি কওঁ, এনেকুৱা এখন আমাৰ কেছেট থাকে, এখন ডিস্ক যিখনক আমি গ্ৰামোফোন ৰেকৰ্ড বুলি কওঁ, এই গ্ৰামোফোন ৰেকৰ্ডখন আমাৰ ইয়াত এটা যন্ত্ৰটোত এটা ঠাই থাকে, এই ঠাইটোত আমি বহুৱাই দিব লাগে আৰু এটা পিনৰ সহায়ত এই যন্ত্ৰখন এই ডিস্কখন কাঁহীখন ঘূৰি থাকে আৰু ইয়াৰ পিনে এটা আকৌ ইয়াত ডাক মানে পিনটো লাগি যায় আৰু ঘূৰি থকাৰ ফলত এটা তাৰ গীত মাতবিলাক বাজি উঠে আৰু হেণ্ডেলডালো পকাই আছে তোমালোকে দেখা গৈছিলে। গতিকে এই গ্ৰামোফোন যন্ত্ৰটোৰ বিষয়ে তোমালোকে বহুতে হয়তো জানা আৰু বহুতে হয়তো নাজানা। গতিকে এই গ্ৰামোফোন যন্ত্ৰটোৰ সৈতে তোমালোকক মই পৰিচয় কৰাই দিলোঁ। লগতে এই যিবিলাক গ্ৰামোফোন ৰেকৰ্ড আছে এই ৰেকৰ্ডবিলাক বহুতো পুৰণি গীত মাত সংগৃহীত হৈছে হৈ আছে আৰু তোমালোকে জানি ভাল পাবা যে মৰাণৰ এজন বিশিষ্ট ব্যক্তি উমানন্দ দুৱৰা, উমানন্দ দুৱৰাই পুৰণি অসমীয়া গীত মাত সন্নিৱিষ্ট এই কাঁহীবিলাক, এই ডিস্কবিলাক, এই গ্ৰামোফোন ৰেকৰ্ডবিলাক সংগ্ৰহ কৰি থৈছে। প্ৰায় তেওঁৰ হাতত 5000 সংগৃহীত কাঁহী আছে আৰু তেওঁ এটা সংগ্ৰহালয় আছে মৰাণত, গ্ৰামোফোন ৰেকৰ্ড সংগ্ৰহালয়। গতিকে আজি মই উপস্থিত হৈ আছো এই উমানন্দ দুৱৰাদেৱৰ এই মিউজিয়ামত, সংগ্ৰহালয়ত, আৰু আমি তাতেই আজি পুৰণি গীতৰ যি চৰ্চা আমি কৰিবলৈ লৈছোঁ। গতিকে আমি উমানন্দ দুৱৰাক মই তোমালোকৰ লগত পৰিচয় কৰাই দিব খুজিছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই যি উমানন্দ দুৱৰাৰ কথা কৈছোঁ, মৰাণৰ তেখেতৰ এটা গ্ৰামোফোন ৰেকৰ্ড সংগ্ৰহালয় আছে। এখেত হৈছে মৰাণৰ বিশিষ্ট সংগীত শিল্পী উমানন্দ দুৱৰা আৰু তেখেতৰ প্ৰচেষ্টাতে 2003 বোধ কৰোঁ 2003 এটা গ্ৰামোফোন ৰেকৰ্ড সংগ্ৰহালয় মৰাণত স্থাপিত হৈছিলে। মৰাণবাসীৰ কাৰণে এইটো, আৰু কেৱল মৰাণবাসীয়ে নহয় গোটেই ৰাজ্যবাসীৰ কাৰণে এটা খুব ভাল খবৰ। আৰু এওঁৰ সংগ্ৰহালয়ত এতিয়া প্ৰায় 5000 গ্ৰামোফোন ৰেকৰ্ড সংগৃহীত হৈ আছে, তোমালোকক মই ইতিমধ্যে কৈছোঁ। আৰু অসমীয়া গীতৰ, সম্পূৰ্ণ অসমীয়া গীতৰ, পুৰণি অসমীয়া গীতৰ 5000 গ্ৰামোফোন ৰেকৰ্ড সংগৃহীত হৈছে। আৰু তোমালোকে এই গ্ৰামোফোন ৰেকৰ্ডখনৰ বিষয়ে জানিবা, তেখেতকে মই সুধিম কিছু কথা। এই গ্ৰামোফোন ৰেকৰ্ডখনত দুটা পিঠিত দুটা গান থাকে চাগে? এটা পিঠিত এটা গীত আছে। আচ্ছা, এই পিঠিত এটা গীত, ইপিঠিত এটা গীত হয়। সময় এটা নিৰ্ধাৰণ কৰি থোৱা থাকে, 3:10 গীতটো শেষ কৰিব লাগিব হয়, আৰু এইটো পিঠিতো 3:10 গীতটো শেষ কৰিব লাগিব। 3:10 আৰু সিফালে 3:10 1924 আমাৰ অসমীয়া গ্ৰামোফোন ৰেকৰ্ড মানে প্ৰথমখন গ্ৰামোফোন ৰেকৰ্ড 1924 প্ৰথমখন মানে দুখন একেলগে ওলাইছিলে। আচ্ছা, শিল্পী একেজনেই হয়, এজন শিল্পী প্ৰফুল্ল চন্দ্ৰ বৰুৱা। হয়, প্ৰফুল্ল চন্দ্ৰ বৰুৱাৰ কণ্ঠত প্ৰথমবাৰ 4টা গীত বাণীবদ্ধ হৈছিল। এতিয়া 4টা গীত বাণীবদ্ধ কৰিবলগীয়া হলে নিশ্চয় 2 ৰেকৰ্ড লাগিব, কাৰণ এপিঠিত এখন ৰেকৰ্ডত 2 কৰিহে হৈছে। গতিকে একেজন শিল্পীৰ কণ্ঠৰ 4টা গীত 2 ৰেকৰ্ডত বাণীবদ্ধ হৈছে আৰু কোম্পানীও আছিল একে, HMV-য়ে। গতিকে 2 ৰেকৰ্ড 1924 দুৰ্গা পূজাৰ আগে আগে বজাৰলৈ আহিছিল, তাৰে এখন ৰেকৰ্ড মোৰ হাতত সংগ্ৰহ হৈ আছে। দ্বিতীয় এখন ৰেকৰ্ডৰ সম্ভেদ আজিলৈকে আৰু অসমত কাৰোবাৰ হাতত আছে বুলি আজিলৈকে গম পোৱা নাই। হয়, এতিয়া গ্ৰামোফোন যিটো আমাৰ যন্ত্ৰ, এই যন্ত্ৰটো আমি যিটো যন্ত্ৰ দেখিছোঁ, ধৰক এই মাইক নিচিনা এটা আছে, এইটো যিটো যন্ত্ৰ
ছাত্রসকলে মন কৰিবা এই গ্রামোফোন যন্ত্র বুলি কলে এই যন্ত্রটোকে বুজা যায় নে ইয়াৰ বিভিন্ন জেনারেশন আছে প্রথম গ্রামোফোন যন্ত্রটো কেনে আছে এনেকৈ আছে প্রথম বজাৰত উপলব্ধ 1920 চনত মানে সর্বভারত আমাৰ ভাৰতবৰ্ষত বজাৰত প্রথম সর্বভারতীয় যখন গ্রামোফোন ৰেকর্ড ওলাইছিল নিশ্চয় হিন্দী এখনেই ওলাব সেই দুই চনৰ হিন্দী গীত গোৱাৰ শিল্পীজন আছিলে গৌহৰ জান দুই চনৰ আৰু দুই চনত যেতিয়া প্ৰথম গ্ৰামোফোন যন্ত্ৰ যিবিলাক বজাইছিলে এনেকুৱা মাইক আকৃতিৰ এটা চুঙা আকৃতিৰ পিতলৰ এটা চুঙাৰ থাকে ইয়াৰ থালি এখন থাকে এই থালিখন ঘূৰিব লাগে এতিয়া থালিখন এতিয়া কেনেকৈ ঘূৰিব ইয়াত বেটাৰীও নাই কাৰেণ্টো নাই গতিকে হেণ্ডেল চালিত হেণ্ডেলডাল পকাই যদি ইয়াৰ যদি এনেকুৱা মেকানিজিম এটা আছে ইয়াত স্প্ৰিং এডাল আছে তাক সংকুচিত কৰি কুচাই থোৱা হ'ল পাছত চাইকেলৰ ৰিং এটা যেনেকৈ ব্ৰেক এডাল লাগি থাকে এইডাল ব্ৰেক হয় মই ব্ৰেকডাল খুলি দিলোঁ সেই শিল্পীজনৰ প্ৰকৃত কণ্ঠটো পাব নহলে কেছেটবিলাক যেনেকে আমাৰ শ্লো ঘূৰিলে ফাষ্ট ঘূৰিলে সেই শিল্পীজনৰ প্ৰকৃত কণ্ঠটো পোৱা নাযায় এই আঠসত্তৰ পাক যদি ঘূৰে মিনিটত যদি আঠসত্তৰ পাক ঘূৰে প্ৰকৃত বাণীবদ্ধ হৈ থকা কণ্ঠটো কণ্ঠটো প্ৰকৃত কণ্ঠটো পাব প্ৰকৃত হয় গতিকে ইয়াত কোনো বেটাৰীৰ কোনো প্ৰয়োজন নাই 50 চনলৈকে যিমানসমূহ ওলাইছিলে সকলোৰে গ্ৰামোফোন যন্ত্ৰত কোনো বেটাৰীৰ প্ৰয়োজন নাই গতিকে বেটাৰী যেতিয়া নাই গতিকে ইলেক্ট্ৰিফিকেশ্যন নাই মানে ইয়াত এম্প্লিফাই কৰিব নোৱাৰে ইয়াত ডাঙৰ কৰিব নোৱাৰে এটা ৰুমত সাফিচিয়েণ্ট এটা ৰুমত শুনিব পৰাকৈ যিমানটো ইয়াৰ পৰা মাতটো ওলাব লাগে সিমানটো ওলাই কিবা এটা কাৰণে যদি কয় কোনোবাই ভলিউমটো কমাই দিয়ক কমাবও নোৱাৰে যদি বঢ়াই দিয়ক বঢ়াবও নোৱাৰে সেইটোৱে মেকানিজিম হৈ আছে আৰু ইয়াৰ মডেল কিছুমান মানে আছে সেই মডেল মতে ইয়াৰ দামটো মানে নিৰ্ধাৰণ কৰে ইয়াত পিতলৰ চোনা এটা বাহিৰত উলিয়াই থোৱা আছে কিছুমান আছে পিতলৰ চোনাটো পিতলৰ নিচিনাকৈ নাথাকি এনেকুৱা কিছুমান বক্স এটাৰ ভিতৰত লোহাৰে বনাই থৈ দিয়া আছে যাতে লোহাটো তেতিয়া মামৰে খায় খালি নেদেখে কিন্তু ইয়াৰ মেকানিজিমটো একেই সেই হৰ্ণটোৰ ভিতৰ দিয়ে ওলাইছে এনেকে 50 চনলৈকে যিমানবিলাক ওলাইছিলে চব হেণ্ডেল চালিত আৰু গ্ৰামোফোনে আছিল এতিয়া আপোনাৰ ওচৰত কিমানটামান গ্ৰামোফোন যন্ত্ৰ গ্ৰামোফোন আৰু তাৰপিছত 50 চনৰ পাছত যিবিলাক ওলাইছিলে সেইবিলাকৰ ৰেকৰ্ড প্লেয়াৰ বুলি মানে কৈছিলে য'ত বেটাৰী বা কাৰেণ্টৰ প্ৰয়োজন হয় মাতটো ডাঙৰ কৰিব পাৰে আৰু এটা প্লেয়াৰৰ পৰা তাত কমেও 20-25টা গীত বজাব পাৰে তাৰপাছতে পিনটো বেয়া হয় মোক তেনেকুৱা প্ৰায় 22-24টামান আছে এতিয়া আপোনাৰ ইয়াত যিকেইটা গ্ৰামোফোন যন্ত্ৰ আছে সেইকেইটা চিৰিয়েলি এইটো প্ৰথমতে হৈছিলে তাৰপিছত এইটো আহিলে এনেকৈ আমি চাব পাৰিম চাব পাৰিম সেইটো আমি প্ৰথমে যন্ত্ৰকেইটা চাওঁ জেনেৰেশ্যনবিলাক কেনেকৈ আহিছিলে হয় প্ৰথম অৱস্থাৰ গ্ৰামোফোন যন্ত্ৰবিলাক এনেকৈ আছিলে হেণ্ডেল চালিত ইয়াত পিতলৰ মাইকৰ নিচিনা এটা থাকে পৰৱৰ্তী পৰ্যায়ত যি এই মাইকৰ যিটো পৰ্চন আছে এই মাইকৰ পৰ্চনটো কিবা বেলেগ নাম দি কয়নে যন্ত্ৰটো কি আপুনি কল গান বুলি মানে আমি অসমীয়া ইয়াক কল গান বুলি মানে কোৱা হৈছে কল গান বুলি আমি কওঁ গান মানে গান তাত চাগে গান বাজে কল মানে যন্ত্ৰ গতিকে ইয়াত চাগে আমি অসমীয়াই ইয়াক কল গান বুলিও কোৱা হৈছিলে কিন্তু প্ৰকৃততে গোটেই মানে সকলোৱে পৰিচিত নাম হ'ল গ্ৰামোফোন যন্ত্ৰখিনি মই বৰ বেছি উদ্ধাৰ কৰিব পৰা নাই গতিকে যন্ত্ৰৰ বিষয়ে কব নোৱাৰিম কিন্তু গ্ৰামোফোন ৰেকৰ্ড বিলাক প্ৰথম HMD আছিল তাৰপিছত চেলুলা বুলি ওলালে কলম্বিয়া বুলি ওলালে মেগাফোন বুলি ওলালে হিন্দুস্তান বুলি ওলালে গতিকে তাকে বিভিন্নবিলাকত অসমীয়া গীত মাতবিলাক বাণীবদ্ধ হৈছিল কিন্তু মোৰ ওচৰত থকা যিমানখিনি আছে গোটেইখিনি HMD কোম্পানীৰ যন্ত্ৰবিলাক আছে প্ৰথমতে এই গ্ৰামোফোন যন্ত্ৰটো আছিলে টিনৰ ব্যৱস্থা আছিলে এনেকুৱা আপোনাৰ হৰ্ণৰ ব্যৱস্থা আছিলে আৰু হেণ্ডেল চালিত বেটাৰী ইয়াৰ প্ৰয়োজন বেটাৰী প্ৰয়োজন কাৰেণ্টৰ প্ৰয়োজন হয় তাৰপাছত কেনেকুৱা হ'ল তাৰপাছত আহিলে 50 চনৰ পাছত এইখিনি যিখিনি আছিলে ইয়াত যেনেকে এটা পিতলৰ মাইক এটা আছিলে গতিকে ইয়াৰ দামটো পিতল যিহেতু আছে অলপ ইয়াত দাম হ'ব এইটো কিন্তু হেণ্ডেল চালিতে হয় ই একেই হেণ্ডেলৰ সহায়তেই ঘূৰিব লাগিব কিন্তু ইয়াৰ মাইকটো ক'ত গ'ল ইয়াৰ মাইকটো এনেকুৱা মাইক এটা লোহাৰ এটা ভিতৰত ভৰাই থৈ দিয়া আছে শব্দটোহে পাব লাগে গতিকে শব্দটো পাব লাগে কাৰণে ভিতৰত ভৰাই থৈ দিছে তেতিয়া এইফালেদি মাতটো ওলায় তেতিয়া গতিকে তাৰ দামটো যিমান হব তাত এটা পিতল আছে গতিকে ইয়াত কিন্তু পিতল নাই গতিকে ইয়াত মানে দামৰ কম হৈ আহিল
কিন্তু মাইক এটা আছে ভিতৰত আছে লোহাৰ লোহাৰ আছে ইখিনি মামৰ ৰেখাই আছে ইয়া বাহিৰত দিব দিব পাৰিলে আপুনি কিন্তু তেতিয়া দেখিবলে বায়ু পানী সংস্পৰ্শ আহিলে মামৰ ৰেখাব পাৰে বেয়া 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 লাগিলে ভিতৰত ভাইটো না ডামৰ কম বেছ আহিলে বাকী গোটেই মেকানিজম একেই হেণ্ডেলে মাৰিব লাগে ৰেকৰখন দিব লাগে ইয়াত কোনো বেটাৰী मार मैं थाली खन हेन्डल सहायते घूरब पिन लगवा जेगा इलेक्ट्रनिक माध्यम रूपान्तर कर पिनर हेतु इलेक्ट्रनिक माध्यम रूपान्तर एने मैं रेडियोर संजोग मैं एम्प्लीफायर गल यार गीत तो रेडियो थ्रेडियो बजिबले धरले और तीन आम भल्यूम तो कंट्रोल मैं भल्यूम तो कम्प्रेस पारो कि थाली खन कि मैं हेन्डल घूरबलिया मैं गति के तार पद इम्प्रूव एटे मत तो डांगर पारिल पंचाश सन भर कथा पंचाश सन पास इतना हेन्डल चालित और किसान ऊल्से सकुए अवश्य एकटा रेट एक मूल्य कहे किसान कनबले मन से अलग आर्थिक भाव दुर्बल तैयार कि प्रथम जीक देख लो पीतल तार पास अक मडल तो बेलेग लोहार तार पास सम्पूर्ण हेन्डल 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 चालित है इक खाली आकृति तो सौ कर दी बस तो सौ कर दी भर ठीक तैने लोहार एट हर्ण एट इतना भरा थोड़ा गति के दाम तो जनवा और अलग कमी हेन्डल चालित जिमानी आज गोटेखि ऊनस पंचाश सन मान भर कि तार पास जीवन ऊल्से किसान कारेन्ट बजा इतना बेटारी कारेन्ट प्रयोजन है बेटारी कारेन्ट लगे आम सूच दिले थाली घूरबले धरले कारेन्टर सहायक तार पास इतना जी पिनर पंचाश सन लेकिन जी पीन आता पिनर एट गीत बजिसे यार पिन तो क्या पिनर बीस त्रिश गीत बजा हल पिन तो नभंगा हल कि पास त्रिश मान चल्लिस मान गीत बजा पास पिन तो बेहद पिन तो तक पेल पेल दीबलगा है और तार पास हेरी भल्यूम कंट्रोल आल्यूम कम्प्रेस हेन्डल ललो मरार प्रयोजन ना ठीक तारे कि रेकर्ड बिल चेन्ज होगा उन्नीस पंचाश सन लेकिन जिम्मेदार रेकर्ड आ सम्पूर्ण लारे गठित आसे मिनिटत आठ सत्तर पाक घूर लगे एपिठित एट गीत इपिठित एट गीत रेकर्ड प्लेयर जो ऊल्ले धरले रेकर्ड बिलो चेन्ज होकर्ड किसान सौ रेकर्ड हो पी रेकर्ड कह एस पी रेकर्ड कह इ पी रेकर्ड दो गीत थके एस पी रेकर्ड दो गीत थके इ पी रेकर्ड चार गीत थके लार लगत प्लास्टिंग मिक्स कर दिया हल सबार गति के रेकर्ड नभंगा हल नफट हल ये कि सम्पूर्ण मैं ठुनुका है अक हाथ जो अब जोरको मार दूँ रेकर्ड पापर निचिन के भांगी आए गति केनला प्रथम चौबीस सन जी मैं बाणीबद्ध आल एस एम वि प्रथम एस एम वि पास गई है এনেধৰণৰ এবিলাক চেঞ্জাৰ বুলি কৈছিলে চেঞ্জাৰ মানে কি ইয়াত ছখন ৰেকৰ্ডৰ পৰা বাৰখন ৰেকৰ্ড এনেধৰণে ইয়াত মেকানিজমে ইয়াত সজাই থোৱা যায় এজন মানুহে ছখন ৰেকৰ্ড বজাই বাজি যোৱাৰ পাছতে এজন মানুহৰ প্ৰয়োজন হয় কি মানে ৰেকৰ্ড এখন নিজে নিজে তাৰ জেগালৈ আহিব পিনটো নিজে নিজে আহিব ইয়াত যেনেকে মই মেনুৱেলি হাতেৰে কৰি দিছিলোঁ ইয়াৰ যেনিবা মেকানিজমটো নিজে পিনটো আহিব আকৌ গীতটো বাজি যেতিয়া শেষ হ'ব ৰেকৰ্ডখন বাজি पिन तो निजे उठी गई तर निजर जगत बहिबे आको द्वित रेकर्ड आको निजे निजे नामी आए यार जी कौशल तो सीम गिन तो आग आग गल एने छन रेकर्ड बजा बजि शेष हो जा पाशते एज मानुर प्रयोजन है सलबर कारण आको इपिठिकिन कारण
ঠিক তেনেকে এইটো গোটেইটো চেঞ্জা বা ৰেডিঅ'গ্ৰাম বুলি কৈছিলে ৰেডিঅ'গ্ৰাম মানে ৰেডিঅ' ৰেডিঅ' শব্দটো ল'লে মানে ইয়াত ৰেডিঅ' আছে ইয়াত ৰেডিঅ' আছে গ্ৰামোফোনৰ গ্ৰামটো ল'লে মানে ইয়াৰ নামাকৰণ কৰা হৈছে গ্ৰামোফোন আছে গতিকে নামটো ৰেডিঅ'গ্ৰাম বুলিয়ে কৈছিলে কোনো কোনে ৰেডিঅ'গ্ৰাম বুলি কয় কোনো কোনে চেঞ্জাৰ বুলি কয় যদি চেঞ্জ হৈ থাকে এখন এখন এনেকুৱা ছখনকেও বাজে এঘাৰখনকেও বজা থাকে ইয়াত যেনেকে মডেল বিলাক বেলেগ বেলেগ হৈ আহিল এইটো ঠিক একেই চেঞ্জাৰ বা ৰেডিঅ'গ্ৰাম যেনেকে ওপৰত এনেকে ৰেকৰ্ডখন লগাই থব পাৰি বুলি কয় তলত ৰেডিঅ' আছে ৰেকৰ্ডখন নিজে নিজে মানে হেৰি হয় নামে নিজে নিজে বাজে ছখন বা এঘাৰখন যিটো যন্ত্ৰৰ যিটোৱে ফেচিলিটি আছে ঠিক তেনেকে ডাঙৰ হিচাপে ক'বলৈ গ'লে মোৰ হাতত সংগ্ৰহ হৈ থকা ডাঙৰ হিচাপে ক'বলৈ গ'লে এই গোটেইখিনি প্ৰথমতে বাজিছিলে কিন্তু যেতিয়া দুবছৰমান যেতিয়া মানে নবজোৱা হৈ মানে থাকে মই যন্ত্ৰখিনিৰ ওপৰত বৰ বিশেষ এটা গুৰুত্ব দিয়া নাই কাৰণ যন্ত্ৰ একো জাতিক একো ওপৰলৈ লৈ নাযায় যদিও কিবা কাৰণে যদি এইটো যদি এতিয়া যদি নাবাজে মই যদি দুঘণ্টা সময় যদি পাওঁ ইয়াক মই নালাগে যিকোনো ইলেক্ট্ৰনিক হেৰি এজনে ব্যক্তি এজনে সেই গ্ৰামোফোনটোও বনাব পাৰিব আৰু এইবিলাকো বনাব পাৰিব অকণমান চাইজে দিব আচ্ছা এইটো আমি ফিলিপছৰ দেখিছোঁ এইটো মানে ফিলিপছৰ বেলেগকে কৰা হৈছে নেকি এইটো সম্পূৰ্ণ ফিলিপছৰ হয় ফিলিপছৰ হয় এই গোটেই মানে গোটেইটো কমপ্লিট আচ্ছা আচ্ছা পুৰাটো গ্ৰামোফোন যন্ত্ৰ নিৰ্মাণৰ ক্ষেত্ৰত আমাৰ ফিলিপছ আছিলে ফিলিপছ আছিলে কিন্তু তেওঁলোকে মানে ইয়াত যিটো মই গ্ৰামোফোনৰ যিটো চিষ্টেমটো দেখিছোঁ এইটো গেৰেট কোম্পানী আছিলে গতিকে গেৰেট কোম্পানীৰ পৰা গ্ৰামোফোনটো লৈছে তেওঁলোকৰ ৰেডিঅ'টো দিছে তাৰপিছত গৈ নিজৰ কোম্পানীত গোটেই গ্ৰামোফোন চেঞ্জাৰ হিচাপে ইয়াত নিৰ্মাণ কৰিলে